নমস্কাৰ। তো আজি যাম আমি পেহীহঁতৰ ঘৰত, তো সেইকাৰণে কলিজাক ৰেডি কৰাই দি আছোঁ। সেইফালে আমাৰ মুনু আহি পালে, তো কলিজাক ৰখি আছে মুনে। আৰু আমাৰ কলিজাই কেমেৰা অন কৰা দেখি হাই দি আছে, হাই নমস্কাৰো দিলে একেলগে। এতিয়া পিলৰ লগত যাব আমাৰ কলিজা, হয় না কলিজা? পিলৰ লগত যাবা না তুমি? কি হেতু টাটা আৰু আমি ৰেডি হৈ গ'লো। এখেতে ওলাইছে কলিজাক পেহীহঁতৰ লগতো পঠাই দিলোৱে, তো এতিয়া আমি যাম। আৰু আমি দুটাই ওলাই মেলি ৰেডি এতিয়া বঢ়িয়াকৈ যাবলৈ। আৰু এওঁ মোক থৈ গ'ল, এতিয়া মই যাই আছোঁ পেহীহঁতৰ ঘৰলৈকে। বেছি দূৰ নহয়, অলপতে এইখিনি খোজকাঢ়ি যাব পাৰি। তো আহি পালোঁ ঘৰ। কলিজা, এইকেইটা মোৰ দেৱৰ। আৰু পেহীয়ে আজি আই নামত এখন শৰাই আগবঢ়াইছিলে। আই মানে আমাৰ আইতা, আপোনালোকে চিনি পায়ে। তো তাৰে প্ৰথমতে প্ৰসাদ খাব দিলে। আমি এবাৰ পাকঘৰত আহিছোঁ আৰু, কি চলি আছে চাওঁ। কি কিহৰ? ছাগলী তাতেও হৈ আছে, এতেও হৈ আছে। কিয়া পানী লাগিব না? নহে, দোকানৰ মাল আহিছে। আৰু এইবাৰ আহিলে চাহ। এয়া পেহী দি বনাইছিলে উহল আৰু আৰু লগতে আছে বৰফি। আৰু কলিজা গাইছ পুৰা টুকটুৰে দাউৰি আছে একদম। চাহটো খাই লওঁ বজাৰত। আৰু এতিয়া গোটেইকেইটাই বহি অলপমান মেল কৰি আছোঁ। আৰু এইফালে আমাৰ টিকলাও আছে, এয়া গুৰিয়া। আৰু কলিজাই খাই আছে তাইৰ প্ৰিয় বস্তু মুগ। আৰু এইফালে জেন্স পাৰ্টি বহি গৈছে মেলত, কাৰণ বহুত দিনৰ মূৰত আমি গোটেইকেইটা এনেকে লগ হৈছোঁ। কলিজাই আমাৰ মুখ খাই আছে, বহুত ভাল পায় তাই মুখ খাই। আৰু এইফালে চাওক বায়েকে একদম ভায়েকক মৰম কৰি আছে। কি এইটো একদম বঢ়িয়া কৰ্দৈ আছে, বইল মাছ আৰু আৰু এয়া আমাৰ কলিজায়ো দিব পৰা হৈ গ'ল দিয়ক। এয়া টেঙা দি আছে ডাঙৰ খুৰাৰ লগত। পানীত দিবা দেখাই দিয়াচোন। তো আমার ফার্স্ট পার্টি ভাত দিয়ে দিলে এয়া সব হয়ে গল। মাম খাই দিয়া, তুমি খাবা। আমার গুয়াহাটির পেহীহতে যাব ওলাইছে, খুড়াও যাব, পেহীও যাব। আৰু এতিয়া আমি এটা ফেমিলি ফটো উঠিম। আৰু এয়া আমাৰ পেহী আৰু খুৰাহঁতক বিদায় দিলোঁ। আৰু লগতে আমাৰ মুনো যাব, তাইৰ গুৱাহাটীত কাম আছে কিবা অলপ, তো সেইকাৰণে তাইকো আমি আগবঢ়াই থ'ব আহিলোঁ। মেইন আইটেম আহিলে
ভাল লাগছে কিন্তু আৰু পেহীহঁতৰ ঘৰৰ পৰা খানা পিনা খাই আহি কলিজাক মই খুৱাই থলোঁ আৰু এতিয়া ভাবিছোঁ তাইৰ কাৰণে কিবা এটা খাদ্য বনাম, তো সেইটো আপোনালোকৰ লগতে শ্বেয়াৰ কৰিম। আৰু প্ৰথমতে মই আধা বাটি চিৰা লৈছোঁ, তো এইখিনি কেৰাহীত মই গৰম কৰিম। ইয়াৰে লগত আৰু মই কিবাকিবি দিম, সেইখিনিও আপোনালোকক দেখাই আছোঁ। আৰু আপোনালোকৰ যদি সৰু বেবী আছে তো তেওঁলোককো এনেকৈ খুৱাব পাৰিব। তো চিৰাখিনি মই অলপমান গৰম কৰি ল'লোঁ, ইয়াতে এইবাৰ মই অটছ দিম। আৰু চিৰাখিনিৰ লগতে দিম মই অলপমান অটছ, ইয়াতে মোটামুটি 2 চামুচমান হ'ব তামোল চামুচেদি। এইখিনি বস্তু এনেকৈ সাধাৰণ গৰম কৰি লৈ মই ঠাণ্ডা হ'ব নমাই থৈ দিম। আৰু এইখিনি মই এনেদৰে নমাই থৈছোঁ, এতিয়া ঠাণ্ডা হ'লে এইখিনি মিক্সিত গুড়া কৰিম। তো সেই আৰু সেই একেটা বাতিৰে মই এতিয়া 1 বাতি মাখানা লৈছোঁ, তো এইখিনিও মই গৰম কৰি ল'ম। আৰু মাখানাখিনিতো জানেই কেনেকৈ গৰম কৰিব লাগে, আপোনালোকক মই দেখাই আছোঁ। তো কিছু টাইম এনেকৈ লাৰি থকাৰ পিছত যেতিয়া এনেকৈ ফাটি যাব মাখানাটো, তেতিয়া ই ৰেডি একদম বঢ়িয়া। এতিয়া মই এইখিনি মিক্সিত পাউডাৰ বনাই ল'ম। তো চাওক, এয়া ৰেডি হৈ গ'ল মোৰ মাখানা চিৰা আৰু অটছৰ পাউডাৰ। তো আপোনালোকৰো যদি সৰু ল'ৰা ছোৱালী আছে তো এনেকৈ খুৱাব পাৰিব। আৰু এতিয়া মই এইখিনি গুলি দেখাই আছোঁ আপোনালোকক। আৰু আমাৰ কলিজাই হাতী ৰাজা একদম বঢ়িয়াকৈ চলি থাকে। One, two, three, go.